আমি আমাৰ আমি ইউনিট টেষ্ট বুলি নকওঁ, আমি আমি ৰাইজে যদি বিচাৰে আমি পাৰ্টিচিপেট নকৰিবও পাৰোঁ। ৰাইজে ভাবে যে আমি পাৰ্টিচিপেট নকৰিলে কাবাডী শক্তিসমূহৰ বা অসমৰ জাতীয়বাদী শক্তিসমূহৰ শক্তিশালী হৈ উঠিব, তেতিয়াহ'লে আমি আমি তেখেতক সহযোগ কৰিব পাৰোঁ, আমি তেতিয়া ইলেকশ্যনৰ পৰা জিৰে থাকিব। হয় কনফাৰ্ম নহয়, যদি প্ৰয়োজন হয়, ৰাইজে যদি বিচাৰে কেনেকৈ বিচাৰে তাৰ ওপৰত ডিপেণ্ড কৰিব। এতিয়া আমি কা বিৰোধী শক্তিসমূহ আৰু জাতীয়তাবাদী শিবিৰক আমি যাতে উত্থান হ'ব পাৰে, এইটো আমি ডেফিনেটলি আমি তেখেতসকলৰ লগত আছোঁ। মই এই মুহূৰ্তত কোনো সৰু পৰা প্ৰাৰ্থিত্ব আগবঢ়াবৰ কাৰণে মোৰ ইচ্ছুক নহয়, কাৰণ দলটো অতি চালুকীয়া হৈ আছে আৰু এটা পৰিৱৰ্তিত এটা চিন্তাধাৰা ৰাইজৰ মাজত নিব লৈ যাবৰ কাৰণে নিশ্চয় অলপ সময় লাগিব। গতিকে পৰিৱৰ্তিত চিন্তাধাৰাটো গতানৈতিক ৰাজনৈতিক দল হোৱাহেঁতেন তেতিয়াহ'লে আমাৰ ইমান অসুবিধা নাছিলে, কিন্তু এতিয়া অলপ অগতানৈতিক। গতিকে আমি ৰাইজৰ মাজত যাবৰ কাৰণে কিছু সময় লাগিব, ৰাইজক আকৰ্ষিত কৰিবলৈ কিছু সময় লাগিব। সেই আকৰ্ষণ কৰিব পৰাটোৱে আটাইতকৈ ডাঙৰ কথা। আৰু এবাৰ আকৰ্ষণ কৰিব পাৰিলে, এবাৰ যদি ৰাইজে বুজি পায়, মই জানো ৰাইজে কেতিয়াও পিছুকি নাযাব। আজি আমি আম আদমি পাৰ্টি যুৱ মৰ্চাই যিকেইটা তিনিটা আমি আঁচনি লৈছোঁ, স্বাস্থ্য, শিক্ষা তথা যিটো নিবনুৱা সমস্যাৰ ওপৰত, ডেফিনেটলি ৰাইজে আমাক আদৰি ল'বই। কাৰণ আমি যদি আজি ৰাইজৰ কাৰণে কাম কৰিছোঁ, আম আদমি পাৰ্টি এনেও ৰাইজৰ লগত, সাধাৰণ ৰাইজৰ লগত থকা এটা দল, আজি সমগ্ৰ ভাৰতবৰ্ষতেই আজি আম আদমি পাৰ্টিৰ কৰ্মপ্ৰেৰণাত সকলো উৎফুল্লিত হৈছে। আৰু আমাৰ অসমত বিশেষকৈ নিবনুৱা সমস্যাই ভৰপূৰ এখন অসম ৰাজ্য, আৰু দ্বিতীয়তে স্বাস্থ্যৰ ক্ষেত্ৰত বা শিক্ষাৰ ক্ষেত্ৰতো আমি পিছপৰি আছোঁ অসম এতিয়াও। সেয়ে আমি আম আদমি পাৰ্টিৰ যুৱ মৰ্চাৰ তৰফৰ পৰা আমি আচলতে এৱাৰনেছ টাইপত সজাগতামূলকভাৱে প্ৰথম পৰ্যায়ত মাননীয় আমাৰ সন্মানীয় জাৰ্ণেলিষ্টসকল, আমাৰ আজি অলৰেডি আমাৰ সমন্বয়ক ডাঙৰীয়াই কৈছে যে আমি আম আদমি পাৰ্টিৰ তৰফৰ পৰা শিক্ষা, স্বাস্থ্য আৰু নিবনুৱা সমস্যাক লৈ আমি তিনিটা সৰু প্ৰজেক্ট কৰিব বিচাৰিছোঁ বা আঁচনি তিনিটা লৈছোঁ। এতিয়া কথা হ'ল, এই আঁচনিকেইটা আমি গুৱাহাটীত প্ৰথমতে সৰুকৈ কৰিব চেষ্টা কৰিছিলোঁ। এতিয়া কিয় আমি এইটো কৰিব বিচাৰিছোঁ? কাৰণ আমি কৰ্মৰত হৈ অসমৰ ৰাইজক এইটো ৰিয়েলাইজ কৰোৱাব বিচাৰিছোঁ যে প্ৰকৃততে আমাৰ সমস্যা কি। আজি মানুহে কৈ আছে জাতীয়তাবাদ বা হেৰিৰ ওপৰত, টপিকৰ ওপৰত লাগি আছে, কিন্তু অসমৰ জাতিটো জীয়াই থাকিবলৈ আমাৰ ভাষাৰ লগতে আমি নিজকে আগুৱাই নিব লাগিব।